or else হৈছে এটা কনজাংচন যেনেকৈ but and এইবিলাকৰ দৰে হৈছে or elseও এটা কনজাংচন ইয়াৰ মিনিং হৈছে নহলে মানে নেগেটিভ সেন্সত বুজায় দুটা বাক্যক একজুট কৰিবলৈ আমি কনজাংচন ব্যৱহাৰ কৰোঁ যেনেকৈ pay your exam fees or else you will not be appear in the exam so আমি এনেকৈ or else ক ব্যৱহাৰ কৰিব পাৰোঁ unless হৈছে এটা কনজাংচন ইয়াৰ মিনিং হৈছে যেতিয়ালৈকে নেগেটিভ সেন্সত ব্যৱহাৰ কৰা হয় you will not pass the exam unless study well unless হৈছে যেতিয়ালৈকে এই কামটো নকৰা তেতিয়ালৈকে এই কামটো নহয় মানে ইয়াত এটা কন্ডিশন সোমাই থাকে so you will not pass the exam তুমি পাস নকৰা যেতিয়ালৈকে unless যেতিয়ালৈকে study নকৰা ভালকৈ নপঢ়া so thank you until মানেও হৈছে যেতিয়ালৈকে but ইয়াত নেগেটিভ সেন্স ইন টাইম ইয়াত সময় উল্লেখ কৰা যায় যেনেকৈ wait here until my boss come যেতিয়ালৈকে মানে এইটো সময়লৈকে wait কৰা যেতিয়ালৈকে মোৰ বস নাহে so এনেকৈ আমি untilক ব্যৱহাৰ কৰিব পাৰোঁ যদি কনফিউজ লাগে তেতিয়া দুইটা একেলগে আমি ব্যৱহাৰ কৰিব পাৰোঁ যেনেকৈ unless until এনেকৈ wait here unless until my boss comes so এনেকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ thank you as well as you এটা হৈছে কনজাংচন ইয়াৰ মিনিং হৈছে লগতে I have a bike as well as লগতে কি আছে এখন কাৰো আছে মোৰ ওচৰত এখন বাইকো আছে লগতে এখন কাৰো আছে সো এনেকৈ আমি as well as ক ব্যৱহাৰ কৰিব পাৰোঁ যেনেকৈ I have a sister as well as a brother এনেকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ thank you as soon as হৈছে এটা কনজাংচন ইয়াৰ মিনিং হৈছে মাত্ৰে সেই সময়তে at the same time so at the same time যদি দুটা অ্যাকশন হয় তেতিয়া আমি as soon as ব্যৱহাৰ কৰোঁ যেনেকৈ he ran away as soon as পুলিচ দেখা মাত্ৰে he পলালে so এনেকৈ ধৰণৰ আমি এইটো কনজাংচন ব্যৱহাৰ কৰিব পাৰোঁ thank you so much weather মানে হৈছে দুইটাৰ মাজত যেতিয়া আমি কওঁ যে হয় বা নহয় তেতিয়া আমি weather ব্যৱহাৰ কৰিব যেনেকৈ I don't know মই নাজানো whether you go or not তুমি যোৱা নোযোৱা নাজানো I will go মই যাম কেতিয়াবা আমি কওঁ যে তুমি খোৱা নোখোৱা মই নাজানো মই খাম কিন্তু মই খাম so I don't know whether you eat or not I will eat so এনেকুৱা ধৰণৰ আমি বাক্যৰ মাজত আমি weather ব্যৱহাৰ কৰিব পাৰোঁ apart from this you have to keep in mind ইয়াত আমি or ব্যৱহাৰ কৰিব লাগিব or আৰু not এইটো হৈছে structure however nevertheless মানে হৈছে হলেও হিন্দীত ক'বলৈ ফিৰ ভি অসমীয়াত সত্ত্বেও so I ran very quickly however could not catch him মই বহুত দ্ৰুতগতিত ran কৰিলোঁ মানে দৌৰিলোঁ যদিও তাক ধৰিব নোৱাৰিলোঁ however হলেও মানে ফিৰ ভি ধৰিব নোৱাৰিলোঁ so এনেকুৱা ধৰণৰ আমি বাক্যত আমি however বা nevertheless ব্যৱহাৰ কৰিব পাৰোঁ as if মানে হৈছে অসমীয়াত মানি লোৱা so he delivers his speech as if he were a prime minister he delivers মানে দিয়ে ভাষণ দিয়ে যেনেকৈ মানে মানি লোৱা he were a prime minister যেনেকৈ এজন হি প্ৰধানমন্ত্ৰীয়ে হয় so এনেকুৱা ধৰণৰ আমি যেনেকৈ মানি লোৱা এইটো এনেকুৱাহে মানি লোৱা এইটো এনেকুৱাহে তেতিয়া আমি as if ব্যৱহাৰ কৰিব পাৰোঁ ইয়াত এতিয়া কথা এটা ধ্যান দিয়া উচিত যেনেকৈ হি পিছত was নাই were আছে যদি ইয়াত is am are ব্যৱহাৰ কৰিবলগীয়া হয় তাৰ সলনি আমি were হি ব্যৱহাৰ কৰিব লাগিব even though মানে হৈছে যদিও ইয়াত যদি কোৱা হয় even though he got angry he did not say anything মানে কি কৈছে তাৰ খং উঠিল যদিও he did not say anything একো নকলে so এনেকুৱা ধৰণৰ বাক্যত আমি even though ব্যৱহাৰ কৰিব পাৰোঁ যদি কোৱা হয় যেতিয়া